নমস্কাৰ মিডিয়া টিম ষ্টুডিঅত মৰস্মিতা গোস্বামী আৰম্ভণি দিয়া গুৰুত্বপূৰ্ণ খবৰ অসম সচিবালয়ৰ পৰা প্ৰাক্তন মন্ত্ৰীৰ বাহন চুৰি প্ৰাক্তন মন্ত্ৰী তথা বিধায়ক ফণীভূষণ চৌধুৰীৰ বাহন চুৰি প্ৰাক্তন মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ ইনোভা বাহনখন চুৰি দিছপুৰ আৰক্ষী তদন্তত ইতিমধ্যে সমগ্ৰ ঘটনা পোহৰলৈ আহিছে শুকুৰবাৰে বাহনখনৰ চালকে চুৰি কৰি লৈ গৈছিল চৌধুৰীৰ বাহনখন চুৰি কৰি নিয়া অৱস্থাতে বাহনখন দুৰ্ঘটনাত পতিত হয় নুমলীগড়ত ইনোভা বাহনখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছতহে পোহৰলৈ আহিছে সমগ্ৰ ঘটনা ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে তিনিজনক আটক কৰিছে আৰক্ষীয়ে আটকাধীন লোকেজনৰ নাম হৈছে হাৰেছ আলী ছফিকুল আহমেদ আৰু আৰিফুল আলী সম্প্ৰতি দিছপুৰ থানাত ধৃত তিনিজনক জেৰা অব্যাহত ৰখা হৈছে এই গাড়ী চুৰি ঘটনাত বিধায়ক ৰকিবুল হুছেইনৰ চালকো জড়িত সন্দেহ কৰা হৈছে নুমলীগড় আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ফণীভূষণ চৌধুৰীৰ বাহনৰ চালকজনক যিগৰাকী চালকে ইতিমধ্যেই কৌশলেৰে দিছপুৰ আবাসৰ পৰাই লৈ গৈছিল এখন বাহন যিখন বাহন ইতিমধ্যে এই দুৰ্ঘটনাত পতিত হোৱা অৱস্থাত ধৰা পৰিছে নুমলীগড়ত দিছপুৰ আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে তিনিজনকৈ লোকক আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে এই বাহন চুৰিৰ আঁৰৰ ঘটনাৰ সৈতে জড়িত হৈ পৰিছিল এটা চক্ৰ যি ঘটনা ইতিমধ্যে পোহৰলৈ আহিছে চুৰি কৰি নিয়া অৱস্থাত বাহনখন নুমলীগড়ত দুৰ্ঘটনাত পতিত হয় তাৰ পিছতেই ইনোভা বাহনখনৰ চালকজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু এই ঘটনাৰ সন্দৰ্ভত তিনিজনক আটক কৰি সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে লোককেইজন হৈছে হাৰেছ আলী ছফিকুল আহমেদ আৰু আৰিফুল আলী নাম কি প্ৰাক্তন মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ যিখন ইনোভা বাহন ইতিমধ্যে চুৰি কৰা অৱস্থাত উদ্ধাৰ কৰা হৈছে অৰ্থাৎ দুৰ্ঘটনাত পতিত হোৱাৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহিছে যে বাহনখন বিধায়ক আৱাসৰ পৰাই চুৰ কৰি নিয়া হৈছিল আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে বহুতো নতুন নতুন তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে আৰক্ষীৰ জেৰাৰ কালচোৱাত আৰু ইতিমধ্যে আমি জনাইছোঁ যে অসম সচিবালয়ৰ ভিতৰৰ পৰা কেনেদৰে আচলতে প্ৰাক্তন মন্ত্ৰীৰ বাহন ইনোভা বাহনখন চুৰি কৰি লৈ যাবলৈ পালে তাক লৈ এতিয়া সন্দেহৰ আঙুলি উঠিছে চালকগৰাকীলৈ সমান্তৰালভাৱে এই চালকগৰাকী আন বিধায়কৰ গাড়ীৰ চালকৰ সৈতে এক চক্ৰত জড়িত হৈ থকাৰো এতিয়া এক সূত্ৰ আৰক্ষীয়ে লাভ কৰিছে আমি ইতিমধ্যে জনাইছোঁ যে তিনিজনকৈ লোকক দিছপুৰ আৰক্ষীয়ে ইতিমধ্যেই আটক কৰিছে হাৰেছ আলী ছফিকুল আহমেদ আৰু আৰিফুল আলী এই তিনিজনক ইতিমধ্যেই আটক কৰা হৈছে দিছপুৰ থানাত জেৰা কৰি ৰখা হৈছে যে কেনেদৰে আচলতে চুৰিৰ পৰিকল্পনা ৰচিছিল আৰু কোন কোন চক্ৰৰ সৈতে গাড়ী চুৰি চক্ৰৰ সৈতে জড়িত হৈ আছিল আৰু এই গাড়ীখন চুৰি কৰি ক'ত নিয়াৰ পৰিকল্পনা আছিল বা কি চক্ৰান্ত আছিল সেই সন্দৰ্ভত ইতিমধ্যেই তথ্য উদ্ঘাটন কৰি আছে আৰক্ষীয়ে কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে যিটো আটাইতকৈ সুৰক্ষিত বুলি ভবা হয় দিছপুৰ সচিবালয়ৰ ভিতৰৰ আৱাস অৰ্থাৎ অসম সচিবালয় তাৰ ভিতৰৰ পৰাই চৌহদৰ পৰাই কেনেদৰে আচলতে এখন গাড়ী ইনোভা গাড়ী নোহোৱা হ'ল তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে সুৰক্ষাৰ দিশটো লৈ আঙুলি উঠিছে আৰু দেখিবলৈ পোৱা গৈছে যে এই ইনোভা বাহনখন দুৰ্ঘটনাত পতিত হোৱাৰ পিছতেই যে এই বাহনখন চুৰি কৰি লৈ গৈছিল চালকগৰাকীয়ে সেই কথা এতিয়া পোহৰলৈ আহিছে সমগ্ৰ ঘটনাত ইতিমধ্যেই এই গাড়ী চুৰি ঘটনাত বিধায়ক ৰকিবুল হুছেইনৰ চালকো জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে নুমলীগড় আৰক্ষীয়ে ইতিমধ্যে ফণীভূষণ চৌধুৰীৰ বাহনৰ চালকজনক আটক কৰিছে আৰু তিনিজনকে বৰ্তমান দিছপুৰলৈ লৈ অনা হৈছে দিছপুৰ থানাত সোধপোছ অব্যাহত ৰখা হৈছে ইফালে।